Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত egg bread চপৰ ৰেচিপি ভিডিও লৈ আহিছো। ভিডিওটো ষ্টাৰ্ট কৰাৰ আগতে যদি আপোনালোকে মোক এতিয়ালৈকে ইনষ্টাগ্ৰামত ফলো কৰা নাই তে ফলো কৰিব পাৰে। মোৰ আইডিটো ডেসক্ৰিপচনত দিয়া থাকিব। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। ফাৰ্ষ্টতে এটা কেৰাহীত অলপমান তেল গৰম হ'ব দিম। তেলখিনি যেতিয়া গৰম হ'ব মিডিয়াম সাইজৰ এটা পিয়াজ আৰু লগতে এটা আলু সৰু সৰুকে কাটি ইখিনি ভালদৰে ভাজি লম। সোৱাদ অনুসৰি নিমখ দিম। আৰু মছলাত হাফ চামুচ ধনিয়া পাউডাৰ, হাফ চামুচ জালুকৰ পাউডাৰ, হাফ চামুচ চিকেন মছলা, হাফ চামুচ ৰেড চিলি পাউডাৰ আৰু হাফ চামুচ চাট মছলা দিছো। লগতে হাফ চামুচ ব্লেক পেপাৰো দিছো। মছলাখিনি আপোনাৰ মতে দিও দিব পাৰে। ইখিনি মই ভালদৰে ভাজি লম আৰু মছলাখিনি ভালদৰে ভাজিবৰ কাৰণে মই অলপমান পানী মিক্স কৰি দিম। যেতিয়া মছলাখিনি ভজা হ'ব মই ইয়াতে দুটা কণী ভাঙি দি দিছো। আপোনালোকে যদি বেছি বনাই বেছিও কণী দিব পাৰে। ইখিনি ভালদৰে ভাজি থাকিম। কণীখিনি ভজা হলে মই ইয়াতে 1 চামুচ টমেটো কেচাপ দিম। গুটেখিনি ভালদৰে মিক্স কৰি দিম। মিক্স কৰা হৈ গল। মই এখিনি গেছটো অফ কৰি ঠাণ্ডা হ'বলৈ থৈ দিম। ইখিনি ঠাণ্ডা হোৱা লৈকে মই কেইটামান ব্ৰেডৰ সাইডৰ খিনি এনেদৰে কাটি লৈছো আৰু লগতে এখন প্লেটত অলপমান পানী লৈ লৈছো। ব্ৰেডখিনি অলপমান পানী লগাই লম। বেছি পানী নিদিব আৰু যদি বেছি হৈ যায় দুখন হাতেদি ভালদৰে চেপি দিব পানীখিনি। আৰু এতিয়া মই ষ্টাফিংখিনি দি দিম আৰু এনে ধৰণৰ শেপ দি দিম। মই এখন হাতত কেমেৰা ধৰি থকাৰ কাৰণে আপোনালোকক ভালদৰে দেখাব পৰা নাই। এতিয়া মই হেতুই কেৰাহীত অলপমান তেল গৰম হ'ব দিছো। তেলখিনি যেতিয়া গৰম হ'ব মই এগ চপখিনি দি দিম আৰু ইখিনি ভাজি লম। এগ চপখিনি ভজা হৈ গল। মই এখিনি কাঢ়ি লম আৰু বাকি থকা এগ চপখিনি এনেদৰে ভাজি লম। সো গাইজ আজিলৈ ইমানে। ভিডিওটো যদি ভাল লাগে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰি দিব। থ্যাংক ইউ এভৰিওয়ান।